হ্যালো ফ্রেন্ডস, ওয়েলকাম টু ডিফেন্স জিকে ইউটিউব চ্যানেল। সো ফ্রেন্ডস সকল, আজি হল 11 অক্টোবর আর 10 অক্টোবর তারিখে হয়ে যাওয়া আরবি গ্রুপ ডি এক্সামর তিনটা শিফ্ট মিলি মই কেটামান কোশ্চন কালেক্ট করেছো। আনদিনার নিচিনাক এই কোশ্চেনবর আপনার আজি মাজত আজি মই শেয়ার করবলে দিব লৈছো। সো ফ্রেন্ডস সকল, যিসকলে এতিয়ালৈকে এক্সাম দিয়া নাই, যিসকল এক্সাম হ'ব আগলৈকে আহি আছে, তেওঁলোকৰ বাবে এই কুৱেশ্যনবোৰ বহুত বহুত দৰকাৰী। তেওঁলোকে যাতে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা একদম শেষলৈকে মনত সহকাৰে চায় আৰু ভিডিঅ'টোৱে যাতে স্কিপ কৰি নাচায়। চ' ফ্ৰেণ্ডছসকল, যদি কোনোবাই নতুন চাইছে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই প্লিজ ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক, তেতিয়াহ'লে মই দিয়া যিকোনো ভিডিঅ' লগে লগে পাই যাব আৰু চাব পাৰিব। সো ফ্রেন্ডস সকল, তেতিয়াহলে দেরি নকৰি ষ্টাৰ্ট কৰিছোঁ আজিৰ ভিডিঅ'টো। আজিৰ প্ৰথম প্ৰশ্নটো আছে, এই প্ৰশ্নটো আহিছিল ফ্রেন্ডস সকল, উইংছ অফ ফায়াৰ কিতাপখনৰ লেখক কোন? সো বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনটো হয়। উইংছ অফ ফায়াৰ কিতাপখনৰ লিখক হ'ল APJ আব্দুল কালাম। ৰাইট এনচাৰ বাই APJ আব্দুল কালাম। নেক্সট প্ৰশ্নটো আহিছিলে, পানীপথৰ তৃতীয় যুদ্ধত মাৰাঠী পানীপথৰ তৃতীয় যুদ্ধত মাৰাঠীসকলক কোনে হাৰিছিল? চ' ফ্ৰেণ্ডছসকল, এনচাৰ হ'ব আফগানসকলে। আফগানসকলে হেৰুৱাইছিল। তাৰ পিছৰ প্ৰশ্নটো দি আছে, কমনৱেলথ গেমছত সৰ্বপ্ৰথম কোনে স্বৰ্ণপদক লাভ কৰে? চ' ফ্ৰেণ্ডছসকল, কমনৱেলথ গেমছত সৰ্বপ্ৰথমে স্বৰ্ণপদক লাভ কৰিছিল মীৰাবাই চানু। ৰিপিটেড কুৱেশ্যন হয়, আগতেও আহিছিল, এই কুৱেশ্যনটো আকৌ আহিছে। চ' ফ্ৰেণ্ডছসকল, আকৌ অহাৰ চান্স আছে। নেক্সট প্ৰশ্নটো দি আছে, শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰী কোন? চ' ফ্ৰেণ্ডছসকল, প্ৰধানমন্ত্ৰী তাৰপিছত মুখ্যমন্ত্ৰী, এই কুৱেশ্যনবোৰ বহুত বহুত বাৰ ৰিপিট হৈ আছে, এই কুৱেশ্যনবোৰ প্ৰায় আহি আছে। চ' মই এদিন কেইটামান নোবেল প্ৰাইজ আৰু প্ৰধানমন্ত্ৰী আৰু মুদ্ৰা কেইখনমান দেশৰ ইম্পৰ্টেণ্ট মই এটা ভিডিঅ' বনাই দিছিলোঁ। সেই ভিডিঅ'টো যদি কোনোবাই চোৱা নাই নিশ্চয় চাই ল'ব, কাৰণ আপোনালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট হয়। চ' শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰী কোন? ৰণিল উইক্ৰেমসিংহে। এই কুৱেশ্যনটো যোৱাকালি আহিছিল আৰু যোৱাকালি নহয়, যোৱাকালিৰ আগৰ দিন আহিছিল আৰু যোৱাকালিও আহিছিল। তাৰ পিছৰ প্ৰশ্নটো দি আছে, কছৰা মহোৎসৱ কোন ৰাজ্যত অনুষ্ঠিত হৈছে? চ' এনচাৰ হ'ব ছত্তীশগড়ত অনুষ্ঠিত হৈছে। ছত্তীশগড় ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, কণ্ঠ চিনেমা 2018 চনত অস্কাৰ বঁটা লাভ কৰিছে? এই কুৱেশ্যনটো বহুত বহুত কেইবাবাৰো ৰিপিট হৈছে, আকৌ আহিছে, আকৌ ৰিপিট হোৱাৰ চান্স আছে। এনচাৰ হ'ব দ্য শেপ ৱাটাৰ। এই পাইছে অস্কাৰ মুভি, অস্কাৰ বঁটা। তাৰ পিছৰ প্ৰশ্নটো দি আছে, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী কোন? এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন, আগতেও আহি গৈছিলে, আকৌ আহিছে। এনচাৰ হ'ব ৰঘুবীৰ দাস। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, জাপানৰ সংসদক কি বোলে? জাপানৰ সংসদক বোলে ডায়েট। বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, এইটো আগলৈকে অহাৰ চান্স আছে। চ' ফ্ৰেণ্ডছসকল, আপোনালোকে যদি কোনোবাই ৰেলৱে নহওক যিকোনো মানে ডিফেন্সৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যন যদি কৰি আছে, তেনেহ'লে সেইটো ভাবিব নালাগে যে এই কুৱেশ্যনবোৰ অকল ৰেলৱেৰ বাবে ইম্পৰ্টেণ্ট। যিকোনো এক্সামত আহিব পাৰে, গভ এক্সামত, যিকোনো গভ কম্পিটিটিভ এক্সামত আহিব পাৰে, তাৰ বাবে এই কুৱেশ্যনবোৰ আপোনালোকৰ জনাটো বহুত দৰকাৰী। চ' তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, ব্ৰাজিলৰ ব্ৰাণ্ড এম্বেছডৰ কোন? চ' ব্ৰাজিলৰ ব্ৰাণ্ড এম্বেছডাৰ হ'ল অশোক দাস। ৰাইট এনচাৰ হ'ব অশোক দাস। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, বেংগল গেজেট বাতৰি কাকতখন প্ৰথমে কোনে তৈয়াৰ কৰে? চ' প্ৰথমে তৈয়াৰ কৰিছিল জেমছ আকষ্টাঞ্চ হকি নামৰ মানুহজনে। তাৰ পিছৰ প্ৰশ্নবোৰ চাওঁ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, এলুমিনিয়ামৰ পৰমাণু সংখ্যা কিমান? আগতেও ৰিপিট হৈছে এই কুৱেশ্যনটো, আগতেও ৰিপিট হৈছিলে এই কুৱেশ্যনটো, আকৌ ৰিপিট হৈছে, ৰিপিটেড কুৱেশ্যন হয়, এনচাৰ হ'ব 13। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, অক্সিজেন নিয়ন নবেল গেছৰ ফেনচিত্ৰ কণ্ঠ হ'ব? তাতে অপশ্যন দি আছিল। চ' ফ্ৰেণ্ডছসকল, এই কুৱেশ্যনটো আচলতে ৰিজনিঙৰে কুৱেশ্যন হয়, ৰিজনিঙৰ ওপৰত ভিত্তি কৰি দিছে। অক্সিজেন নিয়ন, তাৰপিছত দিছে নবেল, গতিকে ফ্ৰেণ্ডছসকল ইয়াতে হ'ব নবেল, হ'ব এইটো নবেল গেছ, আৰু নবেল গেছৰ ভিতৰতে থাকে নিয়ন, গতিকে এইটো হ'ব নিয়ন আৰু এইটো হ'ব নবেল, আৰু অক্সিজেনটো এক্সট্ৰা, গতিকে এইটো হ'ব অক্সিজেন, গতিকে এই এনেকুৱা চিত্ৰটোৱে হ'ব এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী কোন?
অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী হ'ল প্ৰেমা খাণ্ডু। এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন আৰু গুৱাহাটী শ্বিফ্টতে আহিছিল এই কুৱেশ্যনটো যোৱা কেইদিনমান আগতেই। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে জয়ৰাম ঠাকুৰ কোন ৰাজ্যৰ মুখ্যমন্ত্ৰী, এইটো ৰিপিটেড কুৱেশ্যন হয়। চ' হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী হ'ল জয়ৰাম ঠাকুৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে টয়লেট চিনেমাৰ মুখ্য অভিনয়ক গৰাকী কোন, এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন হয়, আগতে আহিছিল আকৌ আহিছে। চ' এনচাৰ হ'ব অক্ষয় কুমাৰ হ'ল টয়লেট চিনেমাৰ মুখ্য অভিনয়ক। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে তাজাকিস্তানৰ মুদ্ৰা কি, চ' এনচাৰ হ'ব সোমনি হ'ল তাজাকিস্তানৰ মুদ্ৰা, সোমনি হ'ব ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে সূৰ্যৰ আটাইতকৈ ওচৰৰ নক্ষত্ৰটোৰ নাম কি, চ' ফ্ৰেঞ্চসকল সূৰ্যৰ আটাইতকৈ গ্ৰহ কোৱা নাই নক্ষত্ৰ কৈছে, গতিকে সূৰ্যৰ আটাইতকৈ নক্ষত্ৰটোৰ নাম হ'ল প্ৰক্সিমা চেণ্টৰিঅ' ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে এক অশ্ব ক্ষমতা কিমান ৱাট, চিম্পুল প্ৰশ্ন হয়, এক অশ্ব ক্ষমতা কিমান ৱাট, 746 ৱাট হ'ল এক অশ্ব ক্ষমতা। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে মানৱ দেহৰ বৃহত্তম পুষ্টি গ্ৰন্থটোৰ নাম কি, চ' মানৱ দেহৰ বৃহত্তম পুষ্টি গ্ৰন্থটো হ'ল যকৃত, যকৃত হ'ব ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে আজি লাষ্ট প্ৰশ্ন, চাণ্ডিক্সৰ চিঅ' কোন, এনচাৰ হ'ব সঞ্জয় মেহৰত্তা, মেহৰত্তা হ'ব চাণ্ডিক্সৰ চিঅ', সঞ্জয় মেহৰত্তা ৰাইট এনচাৰ। চ' ফ্ৰেণ্ডসকল আজিলৈকে এইকেইটা কুৱেশ্যনেই মই কালেক্ট কৰিব পাৰিছোঁ। চ' ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওক, আৰু বেল আইকনটো বজাই দিয়ক, আৰু লাইক কৰা নাই যদি প্লিজ এটা লাইক কৰি দিয়ক, আৰু ফেচবুক হোৱাটছএপত বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো চাবলৈকে সুযোগ দিয়ক, যাতে তেওঁলোকো চাব পাৰে, তেওঁলোকৰ বাবে যাতে কিছু সুবিধা হয়। বহুতেই এই কুৱেশ্যনবোৰ এতিয়ালৈকে পোৱা নাই। চ' আজিলৈকে ইমানেই, থেংক ইউ।